দেখিছো কিয়নো রাজ্যত পুনৰ ধৰ্ষণৰ দৰে জঘন্য ঘটনা সংঘটিত হৈছে। এইবাৰ এজন জাতীয় সংগঠনৰ নেতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ধৰ্ষণ কাণ্ডত নাম হাঙুৰ খাইছে অসমৰ জাতীয় সংগঠনৰ এজন নেতাৰ নাম। এই মুহূৰ্তত বিস্তৃত তথ্য জনাম। আমি জনাই আছো এটা ব্ৰেকিং নিউজ, ৰাজ্যত পুনৰ ভয়ংকৰ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। এটা বিগ ব্ৰেকিং নিউজ আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰ বুলি ক'ব লাগিব, কিয়নো এইবাৰ ধৰ্ষণ কাণ্ডত নাম হাঙুৰ খাইছে জাতীয় সংগঠনৰ এজন নেতাৰ। ধৰ্ষণৰ অভিযোগ ৱাছিম আক্ৰমৰ বিৰুদ্ধে, ৱাছিম আক্ৰম নামৰ এজন জাতীয় সংগঠনৰ নেতাৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাংগঠনিক সম্পাদকৰ বিৰুদ্ধে এই ধৰ্ষণৰ অভিযোগ। এছ এম এছ এছৰ নেতা ৱাছিম আক্ৰমৰ বিৰুদ্ধে ভুক্তভোগী পৰিয়ালে ইতিমধ্যে এজাহাৰো দাখিল কৰিছে। ৱাছিম আক্ৰমৰ বিৰুদ্ধে নাবালিকাক ধৰ্ষণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সম্প্ৰতি পলাতক লম্পট ছাত্ৰ নেতা ৱাছিম আক্ৰম। এটা ব্ৰেকিং নিউজ আমি জনাই আছো, পলাতক ছাত্ৰ নেতাৰ সন্ধানত লখিমপুৰ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আমি জনাই আছো পুনৰ ভয়ংকৰ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে এইখন অসমত। ধিং কাণ্ডৰ চাঞ্চল্য মাৰ নৌযাওঁতেই পুনৰ ধৰ্ষণ কাণ্ডত নাম হাঙুৰ খাইছে জাতীয় সংগঠনৰ নেতা এজনৰ। ধৰ্ষণৰ অভিযোগ ৱাছিম আক্ৰম নামৰ এজন ছাত্ৰ নেতাৰ বিৰুদ্ধে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এইখন আলোকচিত্ৰ, আৰু এইজনেই হৈছে ৱাছিম আক্ৰম। আৰু ৱাছিম আক্ৰমৰ বিৰুদ্ধে ভুক্তভোগী পৰিয়ালে ইতিমধ্যে এজাহাৰো দাখিল কৰিছে। ৱাছিম আক্ৰমৰ বিৰুদ্ধে ধৰ্ষণৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ভুক্তভোগী পৰিয়ালে দাখিল কৰিছে এজাহাৰ, আৰু সম্প্ৰতি পলাতক অৱস্থাত আছে লম্পট ছাত্ৰ নেতা ৱাছিম আক্ৰম। আমি জনাই আছো পুনৰ জঘন্য ঘটনা, এইবাৰ ভয়ংকৰ ধৰ্ষণ কাণ্ডত নাম হাঙুৰ খাইছে স্ক্ৰীণত আপোনালোকে দেখি থকা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সাংগঠনিক সম্পাদক ৱাছিম আক্ৰমৰ। এছ এম এছ এছৰ নেতা এইজন ৱাছিম আক্ৰমৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী নাবালিকাক ধৰ্ষণ কৰাৰ দৰে অভিযোগ উত্থাপন হৈছে এইজন ছাত্ৰ নেতাৰ বিৰুদ্ধে। পলাতক ছাত্ৰ নেতাজনৰ সন্ধানত যি অভিযান চলাই আছে আৰক্ষীয়ে বৰ্তমান সময়ছোৱাটো কিয়নো এক ভয়ংকৰ ঘটনা, আৰু জাতীয় দল সংগঠনৰ নেতাৰ হাততে আচলতে সুৰক্ষিত নহয় নেকি অসমৰ নাৰী, অসমৰ যুৱক যুৱতী বা কিশোৰী নাবালিকা, কিয়নো এইবাৰ নাবালিকাক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন হৈছে স্ক্ৰীণত আপোনালোকে দেখি থকা লম্পট ৱাছিম আক্ৰমৰ বিৰুদ্ধে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ এইজন ছাত্ৰ নেতাৰ বিৰুদ্ধে নাবালিকাক ধৰ্ষণ কৰাৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে। পলাতক ছাত্ৰ নেতা ৱাছিম আক্ৰমৰ বিৰুদ্ধে বৰ্তমান সময়ত যি এজাহাৰ দাখিল কৰিছিল ভুক্তভোগী পৰিয়ালে, তাৰ পিছতে লখিমপুৰ আৰক্ষীয়ে কিন্তু সন্ধানত ইতিমধ্যে অভিযান আৰম্ভ কৰি দিছে এই লম্পট ছাত্ৰ নেতাজনক বিচাৰি। ৱাছিমৰ বিৰুদ্ধে নাবালিকাক ধৰ্ষণ কৰাৰ গুৰুতৰ অভিযোগ। এইখন অসমত হৈছে কি, জাতীয় সংগঠনৰ নেতাৰ হাততো সুৰক্ষিত নহয় নেকি অসমৰ নাবালিকা, কিশোৰী বা যুৱক যুৱতী। পুনৰ জঘন্য ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। এইবাৰ ঘটনাৰ স্থান ঢিং, হোজাই, বৰপেটা নহয়, এইবাৰ ঘটনাৰ স্থান হৈছে লখিমপুৰ। লখিমপুৰত ছাত্ৰ নেতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। ধৰ্ষণ কাণ্ডত নাম হাঙুৰ খাইছে জাতীয় সংগঠনৰ নেতা এইজন ছাত্ৰ নেতা। স্ক্ৰীণত আপোনালোকে এখন স্থিৰ চিত্ৰ দেখি আছে, এইজন হৈছে ৱাছিম আক্ৰম। এই ছাত্ৰ নেতাজনৰ বিৰুদ্ধে বৰ্তমান সময়ত লখিমপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। লখিমপুৰ আৰক্ষীয়ে এই ছাত্ৰ নেতাজনৰ সন্ধানত অভিযান আৰম্ভ কৰিছে। ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতা ৱাছিম আক্ৰমৰ বিৰুদ্ধে ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰিছে। ৱাছিম আক্ৰমৰ বিৰুদ্ধে এইজন স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি থকা এইজন ৱাছিম আক্ৰমৰ বিৰুদ্ধে এগৰাকী নাবালিকাক ধৰ্ষণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আমি জনাই আছো ৰাজ্যত পুনৰ ভয়ংকৰ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে। ঢিঙৰ যি ধৰ্ষণ কাণ্ড, টিউচনলৈ বুলি যোৱা এগৰাকী কিশোৰীক যি তিনি লম্পটে ধৰ্ষণ কৰিছিল, আৰু সেই ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্য জ্বলি গৈছে। প্ৰত্যেকখন জিলাতে, প্ৰত্যেকখন গাঁৱতে, সাধাৰণ ৰাজ্যৰ লগতে প্ৰতিটো জাতীয় দল সংগঠন ওলাই আহিছে। কিন্তু এইবাৰ খুদ জাতীয় দল সংগঠনৰ নেতা এজনৰ, ছাত্ৰ নেতা এজনৰ হাততেই দেখিবলৈ পোৱা গৈছে নাবালিকা ধৰ্ষণ হোৱাৰ, ধৰ্ষিতা হোৱাৰ এক গুৰুতৰ অভিযোগ। আমি জনাই আছো পুনৰ ৰাজ্যত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এইবাৰ
এই ভয়ঙ্কর ঘটনাত নাম হাঙ্গুর খাইছে ছাত্রমুক্তি সংগ্রাম সমিতির সাংগঠনিক সম্পাদক ওয়াসিম আক্রামর। পুনর ধর্ষণ কাণ্ড, ওয়াসিম আক্রাম নামের এইজন ছাত্র নেতার বিরুদ্ধে নাবালিকাক ধর্ষণ করার গুরুতর অভিযোগ। এইজন ধর্ষণ এইজন জাতীয় সংগঠনের নেতার নাম হাঙ্গুর খাইছে ধর্ষণ কাণ্ডত। আমি জানাই আছো এই মুহূর্তের একটা ব্রেকিং নিউজ, রাজ্য পুনের ভয়ঙ্কর ধর্ষণ কাণ্ড সংঘটিত হয়েছে। পুনের রাজ্য কপুয়া এক ধর্ষণ কাণ্ড, নাবালিকাক ধর্ষণ করার দরে ঘটনা সংঘটিত হয়েছে। এইবার ধর্ষণ কাণ্ডত নাম হাঙ্গুর খাইছে জাতীয় সংগঠনের এজন নেতার। ধর্ষণের অভিযোগ উত্থাপন হয়েছে ওয়াসিম আক্রাম নামের এজন ছাত্র নেতার বিরুদ্ধে। গুরুতর অভিযোগ ছাত্রমুক্তি সংগ্রাম সমিতির সাংগঠনিক সম্পাদক ওয়াসিম আক্রামর বিরুদ্ধে নাবালিকাক ধর্ষণ করার অভিযোগ। এসএমএসএসর নেতা ওয়াসিম আক্রামর বিরুদ্ধে ভুক্তভোগী পরিয়ালটোয়ে দাখিল করেছে এজাহার। ওয়াসিম আক্রামর বিরুদ্ধে নাবালিকাক ধর্ষণ করারও অভিযোগ উত্থাপন হয়েছে। সম্প্রতি পলাতক অবস্থান আছে লম্পট ছাত্র নেতা ওয়াসিম আক্রাম। আর পলাতক ছাত্র নেতার সন্ধানত লক্ষিমপুর আরক্ষীও অভিযান অব্যাহত রাখিছে।